শুনিছে, গাড়ী চোৰ শুনিছে, সোণ চোৰ শুনিছে। এইবাৰ ওলাইছে এটা আজব চোৰ, এইটো হৈছে অন্তৰ্বাক চোৰ। ছোৱালীৰ অন্তৰ্বাক চোৰ কৰে এটা চোৰে। এই ঘটনা সংঘটিত হৈছে তেজপুৰত। তেজপুৰত হিমাংশু নামৰ এটা চোৰে ছোৱালীৰ অন্তৰ্বাসৰ ওপৰত চকু ৰাখিছে। আমি জনাইছোঁ এটা লজ্জাজনক খবৰ, এটা অতি আজব ঘটনা। তেজপুৰৰ গাৰ্লছ হোষ্টেলত এতিয়া যুৱতীসকলে, ছাত্ৰীসকলে কাপোৰ মেলিব নোৱাৰে, কিয়নো হিমাংশু কলিতা নামৰ এটা লম্পতে সেই কাপোৰ লৈ যায়। আমি জনাইছোঁ এটা বিশেষ খবৰ, চি চি টিভিৰ ফুটেজত বন্দী হৈছে হিমাংশুৰ এই আজব কাণ্ড। ছোৱালীৰ অন্তৰ্বাসৰ ওপৰত, যুৱতীৰ অন্তৰ্বাসৰ ওপৰত চকু এই চোৰৰ। দেৱাল পাৰ হৈ ছাত্ৰীৰ কাপোৰ লৈ যায় লম্পত হিমাংশুৱে। চি চি টিভিত ধৰা পৰিল লম্পত হিমাংশু কলিতাৰ অসভ্য কাণ্ড। প্ৰকৃতাৰ্থত ৰাজ্যত হৈছে কি? ছাত্ৰীসকলে, গাৰ্লছ হোষ্টেলৰ ছাত্ৰীসকলে বাহিৰত মেলিব নোৱাৰে কোনো কাপোৰ। ছোৱালীৰ কাপোৰ বিচাৰি হোষ্টেলত প্ৰৱেশ কৰে হিমাংশু। লম্পত হিমাংশু, তেজপুৰৰ উশানগৰত লম্পত হিমাংশুৰ কৰ্মকাণ্ড। প্ৰকৃতাৰ্থত ৰাজ্যত সংঘটিত হৈছে কি? কেতিয়াবা যদি যৌন আতিশয্যৰ ঘটনা, কেতিয়াবা ধৰ্ষণৰ ঘটনা, এইবাৰ ছাত্ৰীৰ কাপোৰেও শান্তি নাপালে, ৰক্ষা নাপালে লম্পত হিমাংশুৰ পৰা। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, এয়া কেনেধৰণৰ মানসিকতা, এয়া কেনেধৰণৰ চিন্তাধাৰা, এনে চিন্তাধাৰাই ভবাই তুলিছে আজিৰ সুধী সমাজক। এটা গাৰ্লছ হোষ্টেল, তেজপুৰ উশানগৰৰ এটা গাৰ্লছ হোষ্টেল, ছাত্ৰীসকলে বাহিৰত কাপোৰ মেলে আৰু কাপোৰসমূহ হেৰাই যায়, বিচাৰ খোচাৰ লাগে। তাৰ পৰা চি চি টিভি ফুটেজত চোৱা হ'ল, ফুটেজত ওলাই পৰিল এক ভয়ংকৰ দৃশ্য। আমি দেখুৱাইছোঁ, এয়া চাওক, এইটো হৈছে চোৰ হিমাংশু কেনেকৈ দেৱাল পাৰ হৈছে চাওক। আমি দেখুৱাইছোঁ এই দৃশ্যাংশ, এইটো হৈছে চোৰ, তাৰ নাম হৈছে হিমাংশু কলিতা, তেজপুৰৰ উশানগৰৰ এইটো গাৰ্লছ হোষ্টেল, আৰু কেনেকৈ দেৱাল পাৰ হৈছে চাওক। হোষ্টেলৰ দেৱাল বগাইছে এই চোৰটোৱে, চাওক ভালদৰে দৃশ্য মন কৰক। প্ৰকৃতাৰ্থত সমাজখন কোন দিশে গতি কৰিছে, কেনেধৰণৰ হ'ব লাগিছিল চিন্তাধাৰা হৈছে কি, মানুহে ভাবি আছে, পাতি আছে কি, আৰু প্ৰকৃতাৰ্থত চলি আছে কি? তেজপুৰৰ উশানগৰৰ এটা গাৰ্লছ হোষ্টেল, কাপোৰ মেলিব নোৱাৰে ছাত্ৰীসকলে, কাপোৰ মেলিলে সেই কাপোৰ লৈ যায় হিমাংশু নামৰ এই চোৰ। আপুনি টকা চোৰ শুনিছে, গাড়ী চোৰ শুনিছে, সোণ চোৰ শুনিছে, কিন্তু এনেধৰণৰ চোৰৰ বিষয়ে কেতিয়াবা শুনিছিল নে? আৰু এই ঘটনা সাধাৰণ যেন লাগিলেও কিন্তু এই ঘটনাৰ আঁৰত বহু কাৰণ নিহিত হৈ আছে। সমাজখনে কোন দিশে গতি কৰিছে, একাংশৰ মানসিকতা কেনেধৰণৰ হৈ পৰিছে, মানসিকতা কেনেধৰণে বিকৃত হৈ পৰিছে, সেয়া কিন্তু এই দৃশ্যটোৱে উদঙাই দিছে। পুনৰ কৈছোঁ যে ছাত্ৰীসকলে বাহিৰত কাপোৰ মেলিব নোৱাৰা এটা অৱস্থা, কিয়নো হিমাংশুৱে আহি লৈ যায় আৰু তেওঁ এতিয়ালৈকে তেওঁক কৰায়ত্ব কৰা নাই। দেৱাল পাৰ হৈ ছোৱালীৰ কাপোৰ নিয়ে লম্পত হিমাংশুৱে। আমি দৃশ্যাংশ দেখুৱাইছোঁ, কিমান দিন ধৰি ধৰিছে ঘটনা? তোমালোক কিমান দিন ধৰি আছা হোষ্টেল? দুবছৰ ধৰি আছা? আজি পাই গলো।